হেল্ল' বন্ধু বান্ধৱীসকল পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ অনলাইন এডুকেশ্যন পাঠ চেনেলটোলৈ। আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম 5,636টা খালী পদৰ বিষয়ে, যিকেইটা পদ ইণ্ডিয়ান ৰেলৱে ৰিকুৱাৰমেণ্ট 2022ৰ অফিচিয়েল নটিফিকেশ্যনত আমি পাইছোঁ। গতিকে তোমালোকে এটা দেখা পাইছা ইণ্ডিয়ান ৰেলৱে ৰিকুৱাৰমেণ্ট 2022 5,636 ভেকেঞ্চিজ। গতিকে এই ভিডিঅ'টোত আমি সম্পূৰ্ণ ডিটেইলছখিনি আলোচনা কৰিম, গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা। ইয়াতে তোমালোকে দেখা পাইছা ইণ্ডিয়ান ৰেলৱে ৰিকুৱাৰমেণ্ট 2022। গতিকে ইয়াতে সম্পূৰ্ণকৈ লিখা আছে ৰেলৱে ৰিকুৱাৰমেণ্ট চেল হেজ ৰিলিজ নটিফিকেশ্যন ফৰ 5,636 ভেকেঞ্চিজ। গতিকে 5,636টা পোষ্টৰ কাৰণে ৰেলৱে ৰিকুৱাৰমেণ্টৰ 2022 চনত এটা অতি ডাঙৰ এটা ভেকেঞ্চি ইয়াতে তোমালোকে দেখা পাইছা। গতিকে ইয়াৰ অফিচিয়েল ৱেবছাইট হৈছে nfr.indianrailways.gov.in। গতিকে ইয়াতে গৈ তোমালোকে সম্পূৰ্ণ ডিটেইলছখিনিও পাব পাৰা। গতিকে কোনে কোনে আবেদন কৰিব পাৰিবা, কি এডুকেশ্যন কোৱালিফিকেশ্যনৰ প্ৰয়োজন, সম্পূৰ্ণ ভিডিঅ'টোত আলোচনা কৰিম। ইণ্ডিয়ান ৰেলৱে ৰিকুৱাৰমেণ্ট 2022 ইম্পৰ্টেণ্ট ডেটছ ইয়াতে তোমালোকে দেখা পাইছা। ষ্টাৰ্টিং ডেট অফ এপ্লিকেশ্যন ফৰ্ম 1 জুন 2022। গতিকে আজিৰে পৰা আৰম্ভ হৈ গৈছে, লাষ্ট ডেট আছে 30 জুনলৈকে। গতিকে সম্পূৰ্ণ এক মাহ সময় দিছে। গতিকে বহু সংখ্যক পদ কোনে কোনে আবেদন কৰিব পাৰিব এই বিষয়ে জানিবলৈ আমি ভিডিঅ'টোত আলোচনা কৰিম। ইণ্ডিয়ান ৰেলৱে নটিফিকেশ্যন 2022 এপ্লিকেশ্যন ফিজ, ইয়াতে সামান্যতম এপ্লিকেশ্যন ফিজ তোমালোকে প্ৰদান কৰিব লাগিব। দ্য এপ্লিকেশ্যন ফিজ টু এপ্লাই ফৰ ইণ্ডিয়ান ৰেলৱে NFR এপিয়াৰেঞ্চ পষ্ট ইজ ৰেষ্ট অনলি 100 ৰুপিজ। গতিকে সম্পূৰ্ণ 100 টকা তোমালোকে প্ৰত্যেকেই যোনে যোনে আবেদন কৰা পে'মেণ্ট কৰিব লাগিব। গতিকে পে'মেণ্ট কৰিবৰ কাৰণে অনলাইন পদ্ধতিৰে পে'মেণ্ট কৰিব লাগিব, ডেবিট কাৰ্ড, UPI এক্সেট্ৰা। নেম অফ ডিভিজনছ ৱৰ্কশ্বপ ভেকেঞ্চিজ, কেনে ধৰণৰ ভেকেঞ্চিজ ক'ত আছে তোমালোকে ইয়াতে সম্পূৰ্ণকৈ দেখা পাইছা। গতিকে ইয়াতে দেখা পাইছা তিনিচুকীয়াত 547টা পোষ্ট, গতিকে ৰঙিয়াত 551টা পোষ্ট, ডিব্ৰুগড় ৱৰ্কশ্বপত 847টা পোষ্ট। এনেধৰণৰ আমাৰ অসমৰ পোষ্টখিনি হ'ল এইখিনি। গতিকে ইণ্ডিয়ান ৰেলৱে ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ কথা যদি আমি আলোচনা কৰোঁ, ইয়াতে সম্পূৰ্ণকৈ উল্লেখ কৰিছে এডুকেশ্যন কোৱালিফিকেশ্যন কেণ্ডিডেট দ'জ হু উইচ টু এপ্লাই, যোনে এপ্লাই কৰিব বিচাৰে শুড বি 10th ক্লাছ পাছ। গতিকে 10ম মান উত্তীৰ্ণ হ'ব লাগিব বা 10+2 এক্সামিনেশ্যন ছিষ্টেমত 50% মাৰ্কছ এগ্ৰিগেট বৰ্ডৰ ইউনিভাৰ্চিটিৰ পৰা হ'ব লাগিব। গতিকে সুন্দৰ, সকলোৱে হয়তো এপ্লাই কৰিব পাৰিবা। কেণ্ডিডেট মাষ্ট অলছ' প্ৰচেছ নেশ্যনেল ট্ৰেড চাৰ্টিফিকেট ITI, আৰু যিসকলৰ ITI চাৰ্টিফিকেট আছে তেওঁলোকে ITI চাৰ্টিফিকেট প্ৰদান কৰিবা। ইয়াতে তোমালোকে দেখা পাইছা কেইবাটাও ষ্টেপ দেখাই দিছে। গতিকে সেই ষ্টেপৰ মতে ফ'ল' কৰি তোমালোকে আবেদন কৰিব পাৰিবা। ষ্টেপ 1, ভিজিট দ্য অফিচিয়েল ৱেবছাইট অফ NFR। গতিকে মই আগতে উল্লেখ কৰিছোঁ অফিচিয়েল ৱেবছাইটটো, তাতে যাবা বা তলতে উল্লেখ আছে দেখিছা nfr.indianrailways.gov.in। ইয়াতে খুলিবা আৰু নেক্সট ক্লিক অন জেনেৰেল ইনফো, তাতে দেখা পাবা জেনেৰেল ইনফো লিংক এটা। সেইটোত ক্লিক কৰাৰ লগে লগে দেখা পাবা ৰেলৱে ৰিকুৱাৰমেণ্ট চেল গুৱাহাটীৰ। গতিকে এইটোত ক্লিক কৰিবা, তাতে এখন এপ্লিকেশ্যন ফৰ্ম তোমালোকে দেখা পাবা। নেক্সট 5 নম্বৰৰ ষ্টেপটো হ'ল সেই এপ্লিকেশ্যন ফৰ্মখন কমপ্লিটলি তোমালোকে ফিল আপ কৰি পে'মেণ্ট 100 ৰুপিজৰ যি পে'মেণ্ট সেইটো তোমালোকে অনলাইন পদ্ধতিৰে জমা দিবা। তাৰ পাছত তোমালোকে শেষৰ ষ্টেপটো হ'ল ছেভ ফৰ ফিউচাৰ ইউজ। ফৰ্মখন তোমালোকৰ ভৱিষ্যতৰ ব্যৱহাৰৰ কাৰণে বা প্ৰয়োজন হ'বৰ বাবে তোমালোকে ৰাখি থ'বা। সম্পূৰ্ণ এয়া মেৰিটৰ ওপৰত ভিত্তি কৰি তোমালোকক প্ৰদান কৰা হ'ব পষ্টখিনি। কোনো ধৰণৰ ইয়াতে এক্সাম অনুষ্ঠিত নহয়। গতিকে ইয়াতে তোমালোকে দেখা পাইছে এখন অফিচিয়েল নটিফিকেশ্যন স্কিল ইণ্ডিয়াৰ ফালৰ পৰা তেওঁলোকে প্ৰদান কৰিছে, নৰ্থ ইষ্ট ফ্ৰণ্ট ৰেলৱে। গোটেই সম্পূৰ্ণ নটিফিকেশ্যনখন তোমালোকে অফিচিয়েল ৱেবছাইটত উপলব্ধ আছে, তোমালোকে পাই যাব পাৰা। সম্পূৰ্ণকৈ চাব বিচাৰিলে ডাউনলোড কৰি ল'ব পাৰা অফিচিয়েল ৱেবছাইটত গৈ। এইটো হ'ল যিটো অফিচিয়েল ৱেবছাইটৰ দ্বিতীয় পেজ, এইটো দ্বিতীয় পেজ, আৰু ইয়াতে মই তৃতীয় পেজটো উল্লেখ কৰিছোঁ, তোমালোকে স্ক্ৰীনশ্বট মাৰি ৰাখিব পাৰা। গতিকে অতি সুন্দৰ পোষ্ট কেইটামান খালী হৈছে ইণ্ডিয়ান ৰেলৱেৰ ফালৰ পৰা। গতিকে দেৰি নকৰিবা, অতি সোনকালে অফিচিয়েল ৱেবছাইট খোলা আৰু অতি সহজ পদ্ধতিৰে বা মই জনাই দিয়া মতে তোমালোকে আবেদন কৰা, আৰু মেৰিটৰ ভিত্তিত নিশ্চয় তোমালোকে নিজৰ যি পদৰ কাৰণে আবেদন কৰিবা সেই পদ পাবলৈ সক্ষম হ'বা। গতিকে ভিডিঅ'টো যদি ভাল পালা অনুগ্ৰহ কৰি চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি থৈ যাবা, কাৰণ এনেধৰণৰ জব নটিফিকেশ্যন মই পাৰে আনি থাকোঁ। আৰু সম্পূৰ্ণ সকলোতকৈ আগতীয়াকৈ তোমালোকে নটিফিকেশ্যন লাভ কৰিবৰ কাৰণে বেল আইকনটো ক্লিক কৰি ৰাখিবা। থেংক ইউ।